হামাসৰ পুনৰ যুদ্ধ সকিয়নি ইজৰাইলে পাব শিক্ষা আকৌ এবাৰ মূৰ দাঙি থিয় হৈছে হামাস ইজৰাইলক এখিকুনি দিবলৈ ইজৰাইলৰ বিৰুদ্ধে পুনৰ এঘৰি যুঁজিবলৈ সাজু হৈছে হামাস যোৱা 7 অক্টোবৰত প্ৰথমে হামাসে এক অভূতপূৰ্ব যুদ্ধৰ ঘোষণা কৰিছিল ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি ভয়ংকৰ আক্ৰমণ নৃশংস বৰ্বৰ আক্ৰমণ সংঘটিত কৰিছিল মাত্ৰ 20 মিনিটত 5000 ৰকেট নিক্ষেপ কৰি সেই অভূতপূৰ্ব ঘোষণা কৰিছিল আৰু যাৰ প্ৰত্যুত্তৰ আজিৰ তাৰিখলৈকে দি আছে ইজৰাইলে সন্ত্ৰাসবাদীৰ ওচৰত কেতিয়াও আত্মসমৰ্পণ কৰাৰ পণ লৈ ইজৰাইলে নিজৰ স্থিতি প্ৰকাশ কৰি ধাৰাবাহিকভাৱে নিৰৱচ্ছিন্নভাৱে আক্ৰমণ চলাই গৈছে গাজা ষ্ট্ৰীপত আৰু তাৰ মাজতে আকৌ এবাৰ মূৰ দাঙি থিয় হৈছে হামাস আকৌ এবাৰ সকিয়নি প্ৰদান কৰিছে ইজৰাইলক এ শিকনি পাব ইজৰাইলে শিক্ষা পাব ইজৰাইলে উল্লেখযোগ্য যে এই যুদ্ধৰ মাজতে প্ৰথম অৱস্থাত হামাসে যুদ্ধবিৰতিত আগবঢ়াইছিল প্ৰস্তাৱ আৰু এই প্ৰস্তাৱৰ প্ৰতি ইজৰাইলে কোনো ধৰণৰ সমৰ্থন আগ নবঢ়ালে ইজৰাইলৰ লক্ষ্য এটাই যে এইবাৰ সুযোগ পাইছে হামাসক উৎখাত কৰা আৰু সেই সুযোগৰ পূৰ্ণ ব্যৱহাৰ কৰিছে এতিয়া ইজৰাইলে কাৰণ বিগত সময়ছোৱাত যুগ যুগ ধৰি ইজৰাইলে এই সুযোগ বিচাৰি আছিল যাতে হামাসক নিষেধ কৰিব পৰা যায় যিহেতু হামাসৰ ফালৰ পৰা এই যুদ্ধৰ সূচনা হৈছে আৰু তাৰেই সুযোগ গ্ৰহণ কৰি এতিয়া হামাসক নিষেধ কৰাৰ পণ লৈছে ইজৰাইলে ইয়াৰ পূৰ্বেও বহু পদক্ষেপ গ্ৰহণ কৰিছিল ইজৰাইলে হামাসক নিষেধ কৰিবলৈ কিন্তু হামাসৰ বিৰুদ্ধে যুঁজিলে বহু নিৰীহয় প্ৰাণ হেৰুৱাব লাগিব আৰু যাৰ বাবে বিশ্বৰ সন্মুখত হেয় প্ৰতিপন্ন হ'ব পাৰে ইজৰাইল বিভিন্ন কাৰক বিভিন্ন দিশৰ বাবে পিছহকি আছিল ইমান দিনে ইজৰাইল কিন্তু যেতিয়া 7 অক্টোবৰৰ পৰা হামাসে আক্ৰমণ আৰম্ভ কৰিলে আৰু তেতিয়াই ইজৰাইলে পণ লৈছে এইবাৰ নিষেধ কৰিবই লাগিব হামাসক আৰু যাৰ বাবে নাচুৰ বান্দা স্থিতি গ্ৰহণ কৰি ইজৰাইলে আক্ৰমণ চলাই গৈছে আকাশমাৰ্গেৰে স্থলপথেৰে এই আক্ৰমণত ইতিমধ্যে গাজা ষ্ট্ৰীপত 9000ৰো অধিক লোকৰ মৃত্যু হৈছে 3600ৰো অধিক শিশুৰ মৃত্যু হৈছে 2100ৰো অধিক মহিলাৰ মৃত্যু হৈছে এতিয়া বধ্যভূমিত পৰিণত হৈছে গাজা ষ্ট্ৰীপ শিশুৰ বধ্যভূমিটো পৰিণত হৈছে গাজা ষ্ট্ৰীপ ইতিমধ্যে ইজৰাইলে দাবী কৰিছে যে গাজা ষ্ট্ৰীপত 11000ৰো অধিক ঘাটিত আক্ৰমণ কৰিছে হামাসৰ বহু শীৰ্ষ হামাসৰ নেতাক হত্যা কৰা হৈছে সমান্তৰালকৈ ইজৰাইলৰো শেহতীয়াকৈ আক্ৰমণত 13জনকৈ সেনা বাহিনীৰ মৃত্যু হৈছে পদাতিক বাহিনী 13জনকৈ পদাতিক বাহিনীৰ সেনা মৃত্যুমুখত পৰিছে এই পৰ্যন্ত ইজৰাইলৰ প্ৰায় 328জন সেনাৰ মৃত্যু হৈছে য'ত গভীৰ শোক প্ৰকাশ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এতিয়া মাৰ বান্ধি থিয় হৈছে ইজৰাইলৰ বিৰুদ্ধে হামাস যুদ্ধ আগবাঢ়িব যুঁজ দীঘলীয়া হ'ব তাৰেই ইংগিত যেন হামাসেও শেহতীয়াকৈ প্ৰদান কৰিছে